প্ৰথমতে আপোনাৰ দুখ কিয় লাগিছে চাওঁ হওক। বেয়া শব্দকেইটাই বা বেয়াকৈ কোৱাৰ কাৰণে আপোনাৰ দুখ লগা নাই, আপোনাৰ দুখ এইবাবেই লাগিছে, তাই মোক ইমান বেয়াকৈ ক'লে, মোক ক'লে, মোক ইমান বেয়াকৈ ক'বলৈ সাহস কৰিলে। একেটা কথাই সেই মানুহগৰাকীয়ে আন এগৰাকী বান্ধৱীক কোৱা হ'লে আপোনাৰ বেয়া নালাগিলহেঁতেন। গতিকে শব্দকেইটা বা কি ক'লে সেইটো কাৰণে বেয়া লগা নাই, সেইবোৰ ডাঙৰ কথা নহয়। ডাঙৰ কথা হ'ল মোক ক'লে, ইমান সাহস, ইমান স্পৰ্ধা, এয়া আপোনাৰ ইগো। আমি কোৱা তথাকথিত ইগো নহয়, ই হ'ল আপোনাৰ পৰিচয়। তাত আঘাত লগাৰ বাবে আপোনাৰ বেয়া লাগিছে, মনত আঘাত পাইছে। এতিয়া আপুনি এটা কাম কৰিব পাৰে, নিজকে এটা প্ৰশ্ন সোধক, মই মোৰ বান্ধৱীয়ে যি বুলি ক'লে সেয়া হয় নেকি? মানে কোনোবাই যদি আপোনাক ছেলফিছ বুলি ক'লে, নিজকে সোধক, মই ছেলফিছ হয় নেকি? যদি আপোনাৰ মনৰ পৰা অহা উত্তৰটো নহয়, তেন্তে আন এজন মানুহে কি বুলি কৈছে সেই কথাটো লৈ কিয় ইমান চিন্তা কৰিছে? আপোনাৰ অন্তৰাত্মাই বা অন্তৰে কি কৈছে? যদি নহয় বুলি কৈছে তেন্তে আৰু কিয় চিন্তা কৰিব লাগে? আপুনি নিজকে বেছি ভালকৈ জানে নে আপোনাৰ বন্ধু বান্ধৱীয়ে জানে? আপুনি নিজকে ঠগিব নোৱাৰিব। আপোনাৰ অন্তৰাত্মাই যদি কৈছে আপোনাক দিয়া দোষটো, বদনামটো, কথাটো সঁচা, তেন্তে জোৰকৈ নহয় বুলি কৈ আপুনি নিজকে ঠগিব নোৱাৰিব। যদি কথাটো হয় তেওঁক চৰি বুলি কওক, আপুনি কওক আৰু নিজকে শুধৰাওক। কিন্তু যদি আপুনি নিজে জানে, ভিতৰৰ পৰা আপুনি গম পাইছে যে কথাটো নহয়, তেন্তে আন এজন মানুহৰ কথা শুনি মনটো কিয় বেয়া কৰিব লাগে, তাৰ কি যুক্তি আছে? বেয়া লগাৰ আন এটা কাৰণ হ'ল এক্সপেক্টেশ্যন। মই মোৰ বান্ধৱীৰ কাৰণে ইমান কৰিছোঁ, তাইক মই বান্ধৱী বুলি ভাবোঁ, মোৰ লগত ইমান ভাল, গতিকে মোৰ এটা এক্সপেক্টেশ্যন থাকে যে তাইও মোক তেনেদৰে ব্যৱহাৰ কৰিব, মোৰ কেয়াৰ কৰিব, মোক ভাল পাব। এই এক্সপেক্টেশ্যনটো থকা কাৰণে আৰু সেইমতে ঘটনাটো নঘটা কাৰণে আপোনাৰ বেছি বেয়া লাগিছে। সেই এক্সপেক্টেশ্যনটো যদি নাথাকিলহেঁতেন আপোনাৰ ইমান বেয়া নালাগিলহেঁতেন। এতিয়া আন এটা এক্সপেক্টেশ্যনো হয়তো আপোনাৰ আছে, তাই মোক এতিয়া চৰি বুলি ক'ব লাগিব, তেতিয়াহে মোৰ মনটো ভাল লাগিব। যদি এইদৰে ভাবিছে তেতিয়া হয়তো সেয়া কেতিয়াও নহ'ব, কাৰণ আপোনাৰ বান্ধৱী এজন বেলেগ মানুহ। আন এজন মানুহে কি কৰিব, কেনেদৰে ব্যৱহাৰ কৰিব, সেয়া আপোনাৰ হাতত নাই, আছে জানো? তেনে ক্ষেত্ৰত সেই এক্সপেক্টেশ্যনটোলৈ কিয় বহি থাকিব লাগে? এক্সপেক্টেশ্যনটো বাদ দিয়ক। যদি জীৱনত আপুনি আপোনাৰ এক্সপেক্টেশ্যনবোৰ কিছুমান বাদ দিব পাৰে বা কমাব পাৰে, আপুনি সহজে সুখী হ'ব পাৰিব। সম্ভৱতঃ তেনে মানুহৰ সংগ আপুনি বাদ দিয়া উচিত। সেয়া অৱশ্যে সম্পূৰ্ণ আপোনাৰ নিজৰ কথা। আপোনাৰ মনটো বেয়া লাগি আছে নে ভাল লাগি আছে সেয়া নিৰ্ণয় কৰে আপোনাৰ মনৰ আভ্যন্তৰীণ পৰিৱেশে। কিন্তু কথাটো হ'ল, আপোনাৰ আভ্যন্তৰীণ পৰিৱেশ বা আকৌ কাৰ ওপৰত নিৰ্ভৰ কৰে? এতিয়া আপুনি নিজৰ ভিতৰৰ মনৰ পৰিৱেশ কিন্তু আন এজন মানুহক নিয়ন্ত্ৰণ কৰিবলৈ দিছে। কোনোবাই কিবা ক'লেই, বেয়া ব্যৱহাৰ কৰিলেই যদি দুই তিনিদিনলৈ আপোনাৰ মনটো বেয়া লাগি থাকে, তেন্তে আপোনাৰ ভিতৰৰ যিটো পৰিৱেশ, সেই পৰিৱেশৰ ভাৰ আপুনি আনৰ হাতত দিছে। তেনেহ'লে সদায় আনৰ ওপৰতেই নিৰ্ভৰ কৰিব, আপোনাৰ ওপৰত নহয়। আপোনাৰ মনটোৰ পৰিৱেশ বা আভ্যন্তৰীণ পৰিৱেশ কেনে হ'ব সেয়া জানো আপুনি নিজে ঠিক কৰাটো বেছি ভাল নহ'ব। নিজে নিজৰ মনৰ পৰিৱেশৰ দায়িত্ব লওক, তেতিয়া সদায় সুখী হৈ থাকিব পাৰিব। আৰু আনে, আন কোনোবা মানুহে আপোনাৰ আভ্যন্তৰীণ বা আভ্যন্তৰিক অনুভৱবোৰ নিয়ন্ত্ৰণ কৰিব নোৱাৰিব। ভাবি চাওকচোন, কিজানি এইটো কৰিব পাৰি, আৰু যদি আপুনি কৰিব পাৰে দেখিব যে লগে লগে আপোনাৰ ইমান সময় ইমান দিনে বেয়া লাগি থকা মনটো সেই মুহূৰ্তমানৰ ভিতৰতে ভাল লাগিবলৈ আৰম্ভ কৰিছে, নৰ্মেল হ'বলৈ আৰম্ভ কৰিছে, আৰু আপুনি আকৌ নিজৰ কামত, নিজৰ দৰকাৰী কামত ফ'কাছ কৰিব পাৰিছে।